মদ খোৱা কাষ্টমাৰ গিলা সেইটো কাম কৰা নাই তেনেহলে মদ খাই বয়া চলি গিলাৰ গাৰ্জেন গিলা লগ লাগি কামটো কৰিছে কি কোৱা অ লিষ্টখান মই চাইছো লিষ্টখানত থকা বহু মানুহক মই লাগ কৰিছো বয়া নাপো এখুৰা আৰু আপুনিও খুৰি বয়া নাপো আপোনালোকৰ সুবিধা অসুবিধা মই চব বুজি পাওঁ আপোনালোকে কিন্তু মোৰ সুবিধা অসুবিধা একো বুজিছো যি নাপো দেখিছেন তাইৰ কথা এ মালতী তই বৰ ডাঙৰ ডাঙৰ কথা কৈছা এ অ নহয় মই ভাগৰ কথা কৈছো এইজনী নীলাজ দে একদম হয় নেকি তোৰ পৰা দেখোন শিকিছো এইবোৰ দেচোন দে কেনেকৈ দিয় মৌ চাওঁ মোক চলাবলৈ আহিছে এইজনী লাজ নাই কি হৈছে তোহোঁ দুটাৰ কিয় কম এতিয়াতে কি কৰোঁ দেখিব নহয় এৰ দেখাটো পিছত দেখিম আগতে এবাৰ শুনি লওঁচোন কি কৰ তই কাহিনীটো জানিলে চিনেমা চাই ভাল নালাগে নহয় অ' কিবা চিনেমা দেখুৱাবি হ'বলা চিনেমা চিৰিয়েল নাটক কিবা এটা দেখুৱাই দিম বাপেকে মোৰ ভাত হৈছে মালতীটো গেলি আপোনাক মই ভাত দিলোঁ হৈ অ' মৰতী এতিয়ালৈকে যোৱাই নাই আই মোৰ কাম শেষ নহকে কেনেকৈ যাব হে হেৰা এই কামৰ এই অভাৰলোড দিছা নেকি আই মোৰ পইচা দিছোঁ এখনি কামটো কৰবাই লাগিব আমাৰ অফিচৰ শইকীয়া কাৰণে কৈ দি ক'লা আৰু 5 লাখ টকা দি গাড়ী কিনিছোঁ চলোৱাততো চলামেই হ'লেও দৰকাৰ গাড়ীখন চলাই ফুৰিব নালাগে বুজিছা এ মৰাই ক'ৰ কথা ক'ত ক'লাগে আপুনি অ মালতীক দৰমহা দি ৰখাইছোঁ বুলি এতিয়া অদৰকাৰী কামবিলাকো কৰাই থাকিলে নহ'ব নহয় কি অদৰকাৰী কামহে যোৱা সপ্তাহত ধোৱা বেড কভাৰখন আজিও ধোৱা দেখিলোঁ অ হেখে কহিনা নহয় কোন কিবাই আহিছিল অ হয় নেকি তাৰপিছত আহিতো তেওঁ ভৰি হাত মেলি গোটে বিস্তাখনৰ ওপৰত বহিলাক জানে না অ গাঁও ফুৰা ফুৰি হয়না মোৰ গোটেই কেম্বা লাগে হিচাপ কিবা বেয়া বস্তু গছকি আহিছিল নেকি চেণ্ডেল পিন্ধা নাই এই পিন্ধাত পিন্ধিছিল ৰ'ব তথাপিও কেম্বা লাগে দক কথা সেইটো তাৰমানে হৰা কৈখনক বেড কভাৰ বুলি কয় তাতে নাওমান ধূলি চুলি পৰিব দিয়াচোন আপোনাৰো যে কথা গেলা আৰ হক কথা কৈছো দিয়া আচ্ছা ল'ৰা ছোৱালীৰ কভাৰ কি কোৱাচোন মাক দেউতা কি ক'লা বিছনাখন যেনেকে বেড কভাৰে ঢাকি ৰাখে ল'ৰা ছোৱালীক মাক বাপেকৰ শাসন আৰু সংস্কাৰেৰে ঢাকি ৰাখিব লাগে আমি চাগে ক'ৰবাত বিফল হৈছোঁ হেৰা তিনিওজনীয়ে যেনেকে কাজিয়া লাগি থাকে কুকুৰমেকুৰীৰ নিচিনাকে কথাটো কিন্তু ভাল হোৱা নাই কিহৰ কাৰণে কাজিয়া লাগে অকণমান মন কৰিবাচোন অ' কণ্টি তোক ভাত দেওঁ আহ অ' মালতী আহিলি একেলগে খাম দে মই মণ্ডলেনীক ফোন কৰিছিল তাই ৰবলৈ আইভাৰ হৈছিল কেইটা ফোন কৰিছিলি এইতে নাওমেন আগতে মাথা চাথা গৰম হৈ গৈছে বুজিছেনে মোৰ কি হৈছে বুদ্ধেশ্বৰে বাবা আৰু জয়শ্ৰী আহিলে বোলে একদম মস্ত চিনেমা দেখুৱাব মোৰ সেইকাৰণে মাথা গৰম হৈ আছে কি কৰিব তেওঁ সেইটো নাজানো কিবা এটা কৰিব যে সেইটো খাটাং আগতীয়াকৈ গম পালে মই সতৰ্ক কৰিব পাৰিলোহেঁতেন গতিকে আপুনি মাতি আনি সোধকচোন মাতকচোন সুধো দক মই ঘৰৰ ভিতৰতে লুকাওঁ দেই অ বোধে বোধে মই পটককৈ চকৰ পৰা আছোঁ তোক এখেতসকলে মাতিছে মাষ্টৰ বাপু আৰু তোমাৰ তিৰিটো বোলে আহি আছে আহি পালি বোলে তুমি কিবা চিনেমা দেখুৱাবাহে কি চিনেমা দেখ জানবাৰ মন আছিল হে নাই নাই মানে সিহঁত দুটা আহি পালে সিহঁত দুইটাৰে নিলোক এটা কাটি পেলাম বুলি ভাবিছো আহকচোন বাৰু সিহঁত দুটা হ'ব মোক ভাতকৈ তাৰি মই যাওঁ দেখাই এই ৰহে বৰি আহ মোৰ মাথা চাথা গোটাই কেম্বা লাগছি মোৰো মাথাটো একেবাৰে বৰকৈ ঘূৰাইছে দেই সদ্যহতে মোৰ ঘূৰ নাই তেজ চেজ দেখা পালি মোৰো ঘূৰব এইবোৰ সেইটো যাওঁ আহ ভান্তি বুইছ মই গোটেই আজি হামা মাটি খাই গেছো আ আজি যাই ঘৰত ভাত নাখালেও হব যা তুমি হামা মাটি খাইয়ে পেট বুজি তুমি হাইছ বা কম কাপোৰ ধুইছো আজি কম কষ্ট হৈছে মোৰ হেৰি কৰিমে কালিৰ পৰা হিচাপ কৰি কৰি কাপোৰ দিম যাওঁ আজি এক্সট্ৰা 50 টকা এখন নেচি বেছিকৈ কাম কৰাত ধৰি কিবোৰ 50 টকা হা কিয় বেছিকৈ কাম কৰাত ধৰি দিব যাওঁ মায়েৰে 50 টকা এটা বেছিকৈ দিলিতো ভালেই আছিল অ ঘৰক যাওঁতে মাংস অলপ লৈ যাব পাৰিলোঁ হৈ হাও দিয়া নাই নেকি নাইতো
ৰবাচোন ৰবা, দিম ৰবা তোমাক দে। হাও খুৰী কি চালো বস্তুৱে, অ মোক দিব লগা পইচা তোমাৰ বে খুজিছিলাম পাওঁ, আজি ময়ো নিয়ে এৰিম। এটা কথা বৌ, তাহো যেনকে মৰে মৰক, আমাৰ খাই লৈ ভিতে সুমে থকাই ভাল হ'ব। কিনো কহে কনকি, অ মৰক যেনকে মৰে, চকুৰ আগত হাইকাই যা কৰিলে তই চাই থাকিব পাৰবি, উপায় নহ'লি কৰবি কি। তাকেতোৱে গতাই, ইটা গতাই মোৰে সমস্যা হৈছে, খং ৰাগ নুঠা চাধা চিধা চলি না, খং উঠিলে গতাই একেবাৰে ৰাখবা নোৱাৰা। ইটা তেজ চেজ দেখা পালে ময়ে প্ৰেচাৰ উঠি মাৰা যাওঁ নেকি, মই মাৰা নেগলিও ফিট হ'ম। এটা কাম কৰো যো, ময়ো তোৰ তাকে যাওঁ, বাটৰ পেৰে বৰিক লৈ যাম, এতে যিহে হৈ থাক। সেইটো কৰিব পাৰোঁ, তাতকে এটা কাম কৰোঁ বোল, কি থানা যায় খবৰটো দিওঁ, আৰু থানাত খবৰ নেদাটো অপৰাধ হ'ব। ঠিক কৈছা এ, তাকে কৰোঁ বোল, আগতে থানা যাওঁ পাছত আহি ভাত খাম, জো বোল জো আহ। বাবা বধেও চেনি ঢালিছে যে, খং নামে চন্দাল জানো মই, হিরো তই এই খং চংবোৰ পৰিহাৰ কৰ। নোৱাৰিম, আহক আজি বৰলা ৰজয়ছি দুইটাৰে নিলো কেটা ৰেপি, মই যে চিপলম খাটাং কিমান পালিহি। এই শুন, এই ইয়াত পৰিস্থিতি সাংঘাতিক বেয়া, কিন্তু মানে বুধেশ্বৰে, হেল্ল' কি আজি নাহ অপৰিয়াতে, আৰু দুদিনমান নাহিলেও কথা নাই বুজিছ, আৰু শুন জয়শ্ৰীক লগত অনাত কোনো দৰকাৰ নাই। হেল্ল' হেল্ল' দেৰি কাটিলে অ বোধে, এই আজি বাবাহঁত নাহিল। অ ছাৰ হাও ভৰিখন ভালে পোৱা নাই। নাই পোৱা ঐ, সেই উৰুকাৰ দিনা যে মচুকাটো খাইছিলোঁ, এই দুদিনমান একো নাছিল, তাৰপিছত আৰু কিনো বিষটোৱে উক দিলে, একেবাৰে গৈ শৰ্মা ডাক্তৰৰ ওচৰ পালোগৈ নহয়, ডাক্তৰে তোৰ বেণ্ডেজ এডাল বান্ধি দিছে, টেবলেট খাবলৈ দিছে, খাই আছোঁ আৰু। হয় নেকি, এতিয়া এখৰা ভৰিখানেদি কওক যায়। যাওঁ ৰহ, পিছে তইনো ক'ৰ পৰা আহিলি। এই মই মণ্ডল খুৰা তাৰ পৰা আহিলোঁ হে, ইয়াত আকৌ থাক ৰ'ব, আপোনালোকৰ দোস্তি এটোৰ ঘৰখন বেলেগ চালোঁ হে। কিয় বা কলি, মানুহ গোটা ডগ্ৰী বাবা পাৰেহে ছাৰ, মোক গোটা হামাৰ বাই ফেলছি জানে না, মোক গোটা হালৰ গৰু ও হামাৰ বাই, কামৰা মই দি একেবাৰে শেষ কৰি ফেলছি হে ছাৰ। বুজিছোঁ বুজিছোঁ, সখীয়নীয়ে মানে তোৰ দ্বাৰা বহুত কাম কৰাইছে ন, মোক গোটা কামৰা মই দিছি হে ছাৰ, মোৰ গোটাই দে আহে, আৰু হম লাষ্টত মোৰ লগত কি চালাকি কৰিছে জানে না, কি কৰিলে, মণ্ডল খুৰা কাম বেছি হোৱা দেখি পঞ্চাছ টকা এটা দিবা কৈছে। অ সেইটোতো দুষ্টিয়ে ভাল কাম কৰিছে, মণ্ডল খুৰাই ভাল কাম কৰিলাক, মণ্ডলনী খুৰীটো বেয়া কাম কৰিলাক। কি কৰিলে বা, মণ্ডল খুৰাই দিবা কলাক, খুৰী দিম বুলি কলাক, মই একলা নাজনো দকচোন, ও লাষ্টত আইভাৰ পষ্টত পিংকি ভণ্টিয়ে কলাক, হ'ব পঞ্চাছ টকাটো দিলাক না, মইতো দিয়া নাই বুলিয়ে ক'ব লাগিব, হয় না ছাৰ। অ মাকো খুদলাক, মাকে পাহৰা বুলি কৈছি হে, হেৰি পাহৰিব পাৰে দেচোন, পিছততো তোক দিলে, লাজত পৰি উলিয়াই দিছি দকচোন, বৰ কষ্ট হৈছে ছাৰ মোৰ। এ ছাৰ এটা কাম নকৰেকে, আপোনালোকৰ স্কুলত সোমে নেদেকে মোক, দুই পইচা কম হ'লেও কথা নাই দৰমহা, সুখুতটো থাকিব পাৰিম, এনাই সুন্দৰকৈ হিষ্ট্ৰিগিলা ৰান্ধি ও চলি পলিকো খুৱাব পাৰিম, নিজেও খাব পাৰিম, কি সুন্দৰকৈ ও চৰকাৰী বন্ধুও পাম, ভালে অলাগৈ পালি। হেৰি নহয় ছাৰ, মাক গেলি আকচিম তই ঘৰক খিচিৰি লৈ আহিব পাৰিম না, পাৰিবি বেয়া নহ'ব, কিন্তু আকৌ সোমাওঁ বুলি তই সোমাব নোৱাৰিবি নহয়, অলৰেডি এগৰাকীয়ে কাম কৰি আছে, তথাপি খালী হ'লে মই চাম দে, কেতিয়া যাগে যা। হ'ব দক, তাৰমানে বুধেশ্বৰ দাই মিহিৰাম চুতীয়াক কাটিব, হোৱাকলে মাষ্টৰকে নহয় তাত তিৰিটোকো কাটিম বুলি গজি আছে, গৰজি থাকোতেই যাব। অ হেংকে গতাই কবা নৰা মাই, খং নুঠা মানুহ না, খং উঠিলে একেবাৰে ৰাখবা নৰা।
ইটা তোহা থানাৰ পৰা কিবা এটা কৰমাই ও বুদ্ধেশ্বৰদাৰ ইমান সাহস না দুটা কৈ মানুহ কাটিব পাৰিব ও সাহৰ কথা কবা নৰা খং উঠলি একেবাৰে দা ঘূৰে দিব অ দা ঘূৰে দিব কাটাটো দা খেনিহে কাটব কি কৰিব পাৰি ইটা কৰা তে আমি যাওঁ দে মাই এ বহক বহক আলি কলৈ গল ডেকাটা এ মই কিবা এটা কামত পঠাইছো ৰবা চাইন মেলাকব নাকি অ চাৰিব দিয়কচোন অ বে খালি চাহ খাব না লগত কিবা খাব এহেগলা আর আমি কি কম এখন এখন বিস্কুট দিলে হব চাহর লগত মোক গেলে এটা সিংরা আনব তুই যদি সিংরা খা ময়ও খাম মই খাবাক গেলে কনাইয়ে আমার আবের তুই মস্ত সিংরা ভাল পাই তাইক গেলে এটা লই যাম ওকে ওকে আপনাদের এটা এটা খাই মালতী বৌর কারণে এটা লই যাব ওই এখেতর কথা বৈরাকক লিগি মস্ত মরম এনাই মরম বহুতে বৈরাকক নকরে আপনালোক বহক মই আহি আছো রব বহক ও মাই ইবার আমার তাকে আকবারও জানাই দা এ যাম যাম বলে ভাবি থাকুতেই গই আছে এই মাহৰ পৰা ইয়াতে থাকিম নহয় ইয়াতে থাকিলে যাম দিয়ক দে যাবি আজি এটা কি কৰবি মাই অ এবাৰ যাম বুধেশ্বৰ শোকাধাৰা খংটো নোহোৱা কৰি থৈ আহিব লাগিব নহয় বাবা বুধেও অ খৰু মোৰ মূৰটো বিষত একেবাৰে ফাটি যাওঁ কৰি আছে চকু কেইটা মুদি বিছনাখনতে অলপ দীঘল দিওঁ প্লিজ বেয়া নাপাব কথা পাতিবৰ মোৰ একেবাৰে ইচ্ছা নাই তাকেতো কৈ গেলি ভাল আছিল কমছি না অলপ কি বস্তু এইবোৰ দেশাদাৰ খংটোহে ঘুমটিক চাইতেতো কমা আনে পায় কমিছে কমিছে এতিয়া একদম নাই খং উঠলি মস্ত ঘুমটি আহে ইটা তেখেতৰ ঘুমটি আহিব দক একদিন মোৰ কি হৈছিল জানে না কি হৈছিল বা মাইডিয়াৰ ওপৰত ইমান খং উঠিছিল খঙতে গোটেই মই কঁপি আছিলো শুনছি না খুৰা অ শুনিছো কৈ যোৱা খঙতে কঁপি আছিলো মানুহ ঠাণ্ডাত কঁপে মই গোটেই গৰমতে কঁপি আছিলো মস্ত গৰম উঠিছিলে মোৰ বা কঁপি কঁপি পাগলা হৈ গৈছিলো হেনাইতে কি হ'ল জানে না বেয়া নাপায় যদি অলপ বাহিৰত কথা পাতিব নেকি মোৰ কমি যোৱা খংটো আকৌ উঠিলে বেয়া কথা হ'ব কিন্তু প্লিজ আহুৰা চলোকে কাহিনীটো আধা নকৰো বাৰেণ্ডাত যাই কম বলা আপুনি মানুহজন ইমান উত্তেজিত হৈছে কিয় আমাৰ উত্তেজনা খং একলা বাদ দে হৰমায়া একলা সৰু সৰু কথা একলা কথাৰ কোনো মূল্য নাই তোনা হলা অফিচাৰ আমি হলো চিপাহী ইমান চেণ্টি কিয় ফালি আছে আকৌ চেণ্টি ফালা নাই কিছুমান সৰু সৰু কথা কেম্বাকে মনত লাগি যায় কি কথাত বা লাগিল বুধেশ্বৰে মিহিৰাম চুতীয়া কাটিম বুলি ধমকি দিলাক সেই সাদা মানুহটোত ধমকিত গুৰুত্ব দি তুমি যাবাই হ'লা ইফালে ভোগখাতেৰ ঘৰৰ ঘৰ জ্বলাই দিলাক কিবা গুৰুত্ব দিলা তুমি সেইটো কথা এটা পিপ্ৰাও এৰেষ্ট কৰিব নল্লো অ শুনক ভোখৰা এজাহাৰ মতে এৰেষ্ট কৰিব গ'লে গোটেই গাঁওখনকে এৰেষ্ট কৰিব লাগিব অন্তৰৰ চাৰিজন হ'লেও এৰেষ্ট কৰাত গুৰুত্ব দিব লাগিছিলতো তুমি ঠিক আছে কোন চাৰিজনক এৰেষ্ট কৰা হ'ব মানে মেইন দোষী কোন চিনাক্ত কৰক মোক খবৰ দিয়ক মই পিছত চাম আহি আছো দেই বাপ্পা ঐ মিহিৰাম চুতীয়া মাৰা যাব বুলি কি অনা আপনা হেই মানুহগিলা চব চেলফি চাই হেই থেই আপোনালোকে ইমান বেয়া কাম কৰিব নালাগিছিল পুলিচক জনাবা নালাগিছিল ঘৰখনত কাটা কাটি লাগে খবৰ নেদলি কেংকি হ'ব খবৰ দিবাই লাগিব ইটা কাটা কাটি পৰ্বতটো নহ'ল মাষ্টাৰ দাদা আৰু বুদেশ্বৰ দাৰ বহুতো নাহিল আমি কেংকে জানো আহা নাহা কথাটো সেগলা জানি শুনি ল'বা লাগছিল থানাক যাই ফেলে বেয়া কাম কৰছি একো হোৱা নাই দে কৈছিলো ক নাই কি হ'ল ইটা কি কৈছিলো ক নাই এইটো কি বস্তু আমি থানাত যাই ক'লো বেছি টানত পৰি নক বুলি ক'ম টানত পলি কবা লাগব কি বুলি কবি
আমিতো একলে সাধিয়া নাই, একো নক বুলি কম। সেইটো কথা নহয় হে পেহী, বেলেগো ক নক সেইটো একো কথা নাই। হৰমে কি বুলি কব ইতা? ও আইহেৰে ভালকে বুজে কম দে। মস্ত খং উঠব হৰমায়া। এটা কাম কৰ, ভালকে চাহৰ ব্যৱস্থা কৰ, চাহ পানী খুৱে, কথাটো কম দে। ধৰকে আহাৰ লগে লগে কি এদি চাহ দিম? চাহো দুখোন লাল চাহ। ও ডিমাৰ পিঠা বানে লাল চাহকে দিবি, মই কুমুঠেৰ পৰা এটা ডিমা আনি দিওঁ ৰ। যা যা ইতা, চাহৰ ব্যৱস্থা কৰ, কি মুখ মেলি চাই আছা, যা। টেটুগুৰিলৈকে মোৰ তাত মাছে মাংস খাই গৈ আকৌ ৰাস্তাত মোচোকাও খাইছা? এই পেংলাই নকৰিবা, হে দেখি জাকাডাল কি বান্ধি আছো। পেংলাই কৰা নাই, সেই কঁকালৰ বিষত গাতে পাইছো। তাকেতো মোৰ এইকেইদিন মনটো বৰ বেয়া হে। কিয়? মানে এই ছোৱালীহঁত বুজিছা, এই আধুনিকাৰ নামত অত্যাধুনিকা হ'ল। সিহঁতৰ লিভিং ষ্টাইল যিটো, মই দেখি সমূলি ভাল পোৱা নাই। গুৱাহাটীলৈ যোৱাৰ পিছত টোটেলি চেঞ্জ। হেৰা দোষ, সমাজৰ প্ৰভাৱ পৰিবই হে গুৱাহাটীৰ সমাজখনত। আমাৰ গাঁৱৰ মানুহৰ সমাজৰ প্ৰভাৱটো ক'ত বিচাৰি পাবা? হেৰা, মই সেইটো কথা কোৱা নাই হে, সিহঁতৰ লিভিং ষ্টাইলৰ লগত সিহঁতৰ মানসিকতাও সলনি হ'ল হে। এটা কাম কৰা, এইবাৰ পৰীক্ষা দি অহাৰ পাছত ঘৰলৈ লৈ গুচি আহ, আনি এজনী এজনীকে বিয়া দিয়াৰ চেষ্টা চলাই দিয়া, সব ঠিক হৈ যাব। হেৰা, গাঁৱলৈ লৈ আহিলে ক'ত এডজাষ্ট কৰিব পাৰিব হে? হেৰা, পাৰিব পাৰিব, মানুহ পৰিস্থিতিৰ দাগ বুজিছা। এটা কাম কৰোঁ দিয়া, কোৱা ব'লা মোৰ ঘৰতে অকণ বহো। অঁ ব'লা ব'লা। হেৰা, মই পানী অকণ গৰম কৰি দিম, তাতে নিমখ এজাবাও দিম, তোমাৰ ভৰিটো সোমোৱাই দিলে তাপটো অকণ ভাল পাবা। হয় নেকি? লাহে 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 লাহে। অঁ ব'লা। পেচেণ্ট দিব দেই। নাই নাই নাই, দিয়া এইকণতে যে বাচিলোঁ, আৰু ভালটো চেটেপেই হ'লো। গুৰু ভাল আছিল। তাকে আজি বহুদিনৰ মূৰত, মানে বহুত বছৰৰ মূৰত আপোনালোকৰ ঘৰত চাহ খাম। হয় দে, আগতে কি মেন আছিলে আমাৰ তাতে? সেগলা কথা মনত পৰিলি মনটো বেয়াই লাগে গোটাই। আইভা তোৰ বহুত দিনেই হ'ল, পুৰণা মানুহ গেলাৰ ঘৰত মাজে মাজে আইভা লাগে। মনটো থাকেই, কিন্তু দায়িত্ববোৰ বাঢ়ি গ'ল যে, মানে থানাৰ দায়িত্ব। আজিতো কোনো বিনিময়তে আহিব নোৱাৰিলোঁ হয়, আপোনালোকে গৈ থানাত কোৱাৰ বাবেহে আহিলোঁ। মই কৈছিলোঁ না পেহী, কথাটো ভাল নহ'ল বুলি। কি ক'লে বৌ? এ আমাৰ বেলেগ কথা কৈছি দে তাই মাই। অঁ, মই আৰু মোক কিবা কোৱা বুলি ভাবিলোঁ। কৈছিলোঁ কোৱা নাই, কি হ'ল ইতা? সেনে আৰু হৈছে আহৰ মায়া। কি কৈছিলোঁ কোৱা নাই? আবেৰে তুই যি পাই তাকে বকি থাকে মাই, তাইৰ কথাত সেনকে গুৰুত্ব নিদিবি। কোনি পাৰে কওক ইতা। বৌয়ে কি কৈ গ'লনো? মই একো বুজা নাই, তই বুজি পাইছা বৌ? জানাই দুখোনে তাই মস্ত আবেৰি বুলি, সেগলা কথা ভাবিবা নালগে দে। চাখিনি খা, দেখা এ মাই, খা খা, এইটো খা খাই আছো।